খুজাইৰ কাকী 3000 বিঘা কাকিনী ফাৰ্মৰ ভূমি সংৰক্ষণ বিভাগৰ ভূমিত খুজাই জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান। বাগানখনৰ 275 বিঘা ভূমিত অবৈধ বেদখল কৰি 100 বিঘাৰো অধিক ভূমিত হালধি কুঁহিয়াৰ খেতি। গাঁওবাটি বসবাস কৰিছিল সন্দেহজনক 70টাৰো অধিক পৰিয়ালে। লংকা ৰাজচক্ৰৰ অন্তৰ্গত কাকী 3000 বিঘা কাকিনী ফাৰ্মৰ ৰবৰ বাগানত আজি সন্দেহজনক অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে খুজাই জিলা প্ৰশাসনে চলালে উচ্ছেদ অভিযান। লংকা ৰাজচক্ৰৰ চক্ৰ বিষয়া ৰাকেশ ডেকাৰ নেতৃত্বত যোৱা আৰক্ষী প্ৰশাসনৰ এক বিশাল বাহিনীৰ উপস্থিতিত অঞ্চলটোত পুৱা 9 বজাৰ পৰা চলিল এই উচ্ছেদ অভিযান। অভিযানত বাগানখনৰ ভূমিত অবৈধভাৱে বেদখল কৰি থকা 70টাকৈ পৰিয়ালৰ বাসগৃহ জেচিবিৰে ভাঙি চুৰমাৰ কৰাৰ লগতে বাগানখনৰ 100 বিঘাৰো অধিক ভূমিত অবৈধভাৱে কৰা কুঁহিয়াৰ হালধি খেতি নষ্ট কৰে। কিন্তু বিগত 10 বছৰমানৰ পৰা চৰকাৰী বাগানখনত একাংশ সন্দেহজনক অবৈধ দখলকাৰীয়ে ৰবৰৰ গছ কাটি তহিলং কৰি ঘৰ দুৱাৰ সাজি বেদখল কৰিছিল। ইপিনে দীৰ্ঘদিনৰ অন্তত যোৱাকালি খুজাই প্ৰশাসনে উচ্ছেদৰ নিৰ্দেশ জাৰি কৰে। আনহাতে আজি উচ্ছেদৰ পাছত এইসকল উচ্ছেদিত লোকে এই কাৰ্যত প্ৰকাশ কৰে তীব্ৰ ক্ষোভ। আজি কাকি ৰবৰগান কৰিলোঁ, তো 5 কমপ্লেইন পাইছিলোঁ আমি, প্লাছ 15 ঘৰ মানুহ, এৰাউণ্ড 275 বিঘা মাটি আজি আমি আমি আজি এইটো এৰিয়াত এইখন আপোনাৰ খুজাই জিলাৰ 3 নং কাকী 3000 বিঘা এলেকা হয়। এই এৰিয়াত আমি বৰ্তমানে 55 বছৰ ধৰি 1965 চনৰ পৰা এই এৰিয়াত আমি বসবাস কৰি আছোঁ জনসাধাৰণে। এইখন হ'ল এক্স মিলিটাৰী 3000 বিঘা, যিসকল নেকি স্বাধীনতা যুঁজাৰু, সেই সময়ত এক্স মিলিটাৰীসকলক আপোনাৰ ভূমি আবণ্টন দিছিলে। সেই ভূমিত আমি সকলোৱে আজি বসবাস কৰি আছোঁ। আজি 55 বছৰৰ অন্তত আজি হঠাৎ কিবা এটা চলনা লৈ তেখেতসকলে উচ্ছেদ কাৰ্যসূচী চলাই আছে। যোৱাকালি আপোনাৰ 4টা বজাত 5/6/2021 তাৰিখ 4টা বজাত বেলি আপোনাৰ গাম্বুৰা আৰু লাখমণ্ডলে আনি আমাক নোটিচ সমজাই দিছে। নোটিচৰ ভিত্তিত আজি 8টা বজাত সিহঁতে উচ্ছেদ কাৰ্য, সেইমতে সিহঁতে আজি 8টা বজাৰ আগমুহূৰ্ততে এই উচ্ছেদ কাৰ্য আৰম্ভ কৰিলে। ইতিমধ্যে দেখা পাইছে আপোনালোকে ইয়াতে দমংসলীলা চলাই আছে, ইফালে খেতি বাতি গোটেইখিনি হাল মাৰি নষ্ট কৰি আছে, ইফালে যে এক্সেভেটাৰ দিয়ে আপোনাৰ ঘৰ দুৱাৰ ভাঙি আছে। গতিকে আমি প্ৰশাসনক এইটোৱে আমি জনাব বিচাৰোঁ যে এই লকডাউনৰ সময় আমাক মাত্ৰ 7 ঘণ্টা আৰু 8 ঘণ্টা সময়ৰ ভিতৰত আমাৰ এই লকডাউন প্ৰক্ৰিয়াৰ মাজত কেনেকৈ আমাক উচ্ছেদ কাৰ্য ইমান কম সময়ৰ ভিতৰত চলাব পাৰিছে, আমি আইনৰ ওচৰত আমি আইনক ধিক্কাৰ দিছোঁ যে এনেকুৱা কাৰ্য যাতে আৰু ক'তো নকৰে। আমাৰ ইয়াত যি কৰিছে প্ৰশাসনে অন্যায়মূলকভাৱে এইটো কাৰ্য কৰি আছে, আমি কিন্তু ইয়াক ধিক্কাৰ দিছোঁ। আমি আইনমতে যি ব্যৱস্থা ল'ব লাগে আমি উচ্চ ন্যায়ালয়লৈকে আমি আগবাঢ়িবলৈ সাজু আছোঁ। গতিকে আমি ইয়াত কোনো দ্বিধাবোধ নাই, আমাৰ ইয়াত আইন ভংগ কৰি তেখেতসকলে এইটো আমাক উচ্ছেদ কাৰ্য চলাই আছে। কিমানটামান পৰিয়াল আছিলে ইয়াতে? ইয়াত প্ৰায় 70টা পৰিয়াল আছে। আৰু আপোনাৰ মাটি কালি কিমান হ'ব? মাটি কিমান মাটি কালি আপোনাৰ 450 বিঘা। 450 বিঘা হয়। আপোনাৰো ঘৰ ভাঙিছে? হয়, ভাঙিছে। মোৰ ল'ৰাৰ ঘৰেই ভাঙিছে। মোৰ ল'ৰা 1 বিঘা মাটি কিনিছিল, মন্তাজালি বগাতৰ পৰা মাটি কিনিছিলোঁ, মন্তাজালি বিক্ৰী কৰিছে। মোৰ ল'ৰা 1 বিঘা মাটি কিনিছোঁ আৰু মোৰ ছোৱালী 1 বিঘা মাটি কিনিছিলোঁ। এতিয়া দুখীয়া মানুহ আছে, হাজিৰা মাজিৰা কৰি কিনে কিনিছিলোঁ, এতিয়া লৈ গ'ল। কাৰ পৰা কিনিছিলে? কাৰ পৰা কিনিছিলে? বগাতৰ মাটি, বগাতৰ বিক্ৰী কৰি দিছে এই মন্তাজ লগত। আৰু মন্তাজৰ পৰা মোৰ ল'ৰা 1 বিঘা মাটি আৰু মোৰ ছোৱালী 1 বিঘা মাটি, বগাতৰ মাটি কিনিছিলে, 2 বিঘা মাটি। কিমানত কিনিছিলে? কিমান দামত কিনিছিলে? এইটো দামটো কি ক'ম, মই এতিয়া ইমান মনতেও নাই, বেছি দিন হৈছে কিনাটো, হ'লে সেইবিলাক জানে কেনেকুৱা কিনিছে। এতিয়া বাংগাই চাংগাই চব লৈ আছে, এতিয়া দুখীয়া মানুহ হাজিৰা কৰি কিনে খাই আছোঁ না। এতিয়া কেনেকুৱা মাটি বাৰী কিনিব আৰু কেনেকুৱা ল'ৰা ছোৱালী ফালিব, এইটোৱে বেছি মুস্কিল হ'ল না। এতিয়া এইটো কথা মোৰ দুখ জানে। কিমান লকডাউন আছে,
আপুনি ইয়াত থকা কিমান বছৰ হল? আজি 30 বছৰৰ ওপৰত মোৰ খাজনা আছে, খাজনাৰ ৰচিদ আছে, মোৰ খাজনাৰ ৰচিদ আছে, মই ল'ৰা ছোৱালী যে ইয়াৰ পৰা স্কুলত যায় যে ডকুমেণ্টবিলাকো আছে। কালি যদি ৰুটি যদি কমচে কম 3 মাহৰ ডেট দি ৰুটিটো আমালোকক দিব লাগে। ল'ৰা বুলিলে ল'ৰা ছোৱালী লৈ ঘৰ দুৱাৰ ভাঙি কেনেকৈ যাওঁ আমালোকে? নিউজ ডেস্ক এইচ ডি লাইভ হুজায়।